নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম সম্পৰ্কত। যেহেতু প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম এই স্কিমখনৰ সবিশেষ তথ্যখিনি আজি তোমালোকক জনাবলৈ লৈছো। তাৰ লগতে 2022 চনত যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে হায়াৰ সেকেন্ডাৰী পাছ কৰিছে সেই ছাত্ৰ-ছাত্ৰীসকলৰ ভিতৰত কোনে কোনে এই স্কুটি পাব সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আলোচনা কৰিম। লগতে স্কুটি পোৱা ছাত্ৰ-ছাত্ৰীৰ নাম বা লিষ্ট ইতিমধ্যে ওলাইছে নেকি আৰু চৰকাৰে কেতিয়া স্কুটি দিয়াৰ কথা কৈছে সেই সম্পৰ্কেও ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথম কথা হ'ল আসাম প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম 2022। তোমালোকে চাই লোৱা সবিশেষ তথ্যখিনি। নেম অফ দ্য স্কিমখনৰ নাম হ'ল আসাম প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম। টাইপ অফ স্কিম প্ৰভাইডিং ফ্ৰী স্কুটি টু গাৰ্ল ষ্টুডেণ্ট। কথাটো মন কৰিবা, আগতে আছিলে গাৰ্ল ষ্টুডেণ্ট, কিন্তু যোৱাবাৰ ইলেকশ্যনৰ সময়ত যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে ছাত্ৰসকলকো স্কুটি দিয়াৰ কথা ঘোষণা কৰিছিল আৰু তাৰ পিছৰ কেইবাটাও তেখেতৰ ভাষণত তেখেতে ছাত্ৰসকলক স্কুটি দিয়াৰ কথা কৈছিলে। গতিকে এইবাৰ ছাত্ৰসকলকো নিশ্চয় স্কুটি প্ৰদান কৰা হ'ব। অফিচিয়েল ৱেবছাইট www.assam.gov.in এইটোত গৈ তোমালোকে কি কৰিব পাৰা, এই স্কুটি সম্পৰ্কত জানিবলগীয়া কথাখিনি জানি ল'ব পাৰা। নেক্সট আহিলে কেতিয়া এই স্কিমখন আৰম্ভণি কৰা হৈছিল 2019 চনত। বিশেষকৈ খুব ভালকৈ যিসকল ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকত পাছ কৰিছে সেইসকল ছাত্ৰীক কি কৰা হয়, স্কুটি প্ৰদান কৰা হয়। প্ৰথম অৱস্থাত কাট অফ মাৰ্ক আছিলে যথেষ্ট বেছি, 70 পোৱা ষ্টুডেণ্টেও পোৱা নাছিলে, কিন্তু পাছৰ পৰ্যায়ত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰীসকলে স্কুটি লাভ কৰিছিল। এতিয়া মোড অফ সিলেকশ্যন যেহেতু বেছড অন মাৰ্কছ অফ 12 দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হওঁতে পোৱা নম্বৰৰ ভিত্তিতে এই সিলেকশ্যনটো কৰা হয়। ছাত্ৰীসকলৰ 60%, ছাত্ৰসকলক বিশেষকৈ 75% বুলি ছাত্ৰসকলৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে কিবা এটা ভাষণতো ঘোষণা কৰিছে। কিন্তু যেতিয়া লিষ্টখন আহিব, কাট অফ মাৰ্ক আহিব, তেতিয়াহে সবিশেষ তথ্যখিনি পোৱা হ'ব। বোৰ্ড অফ নেম হ'ল আসাম হায়াৰ ছেকেণ্ডেৰী কাউন্সিল AHSCC। মেৰিট লিষ্টখন বা স্কুটিৰ কোনে কোনে পাব এই লিষ্টখন কিন্তু এতিয়ালৈকে অহা নাই। মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ এটা ভাষণত এই কথা উল্লেখ কৰিছে যে অক্টোবৰৰ 15 তাৰিখৰ ভিতৰত স্কুটি প্ৰদান কৰা হ'ব। অৰ্থাৎ প্ৰজ্ঞান ভাৰতী যি স্কুটি স্কিম সেই স্কিমৰ আৰম্ভণি হ'ব অক্টোবৰৰ 15 তাৰিখৰ ভিতৰত। গতিকে যদি অক্টোবৰৰ 15 তাৰিখৰ ভিতৰত স্কুটি প্ৰদান কৰা হয় ছাত্ৰ ছাত্ৰীসকলক, তেতিয়াহ'লে কাট অফ মাৰ্কৰ লিষ্ট নিশ্চয় ওলাব আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ নাম লিষ্টত আহিব তেওঁলোকে পোৱাটো নিশ্চিত আৰু তেওঁলোকে কেইটামান তথ্য লৈ গ'লেই স্কুটি পায় সাধাৰণতে। গতিকে আমি অপেক্ষা কৰিব লাগিব প্ৰকৃততে অনলাইন কৰিব লাগে নে নালাগে। যিহেতু বহুতো ভিডিঅ'ত এই কথাটো কৈ থকা হৈছে যে অনলাইন কৰিব লাগিব, কিন্তু আগৰ কেইবাটা পৰ্যায়তো দেখা গৈছিল লিষ্ট আহিলে, লিষ্টত নাম আহিলে কেইটামান ব্যক্তিগত তথ্য থাকিব, তথ্যকেইটা মই দি দিছোঁ, সেই তথ্যকেইটা লৈ গ'লে স্কুটিখন কিন্তু ল'ব পৰা হয়। এতিয়া প্ৰয়োজনীয় ডকুমেণ্টছ কেইটা কি তোমালোকে চাই লোৱা, এই ডকুমেণ্টছ কেইটা গোটাই থ'বা। 12 পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট অফ হায়াৰ ছেকেণ্ডেৰী HS, আধাৰ কাৰ্ড, পেৰেণ্টছ ID কাৰ্ড, ডেট অফ বাৰ্থ চাৰ্টিফিকেট, স্কুল আইডেণ্টি কাৰ্ড আৰু ফটোগ্ৰাফ। এইকেইটা তথ্য তোমালোকে সংগ্ৰহ কৰি ৰাখিবা। যেতিয়া তোমালোকৰ লিষ্টত নাম আহিব তেতিয়া তোমালোকে এই তথ্যকেইটা লৈ গৈ তোমালোকে স্কুটি আনিব পাৰিবা। যদি অনলাইন এপ্লাই হয় তেতিয়াহ'লে তোমালোকক জনাম, কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ নতুন লিষ্ট অহা নাই। মাত্ৰ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ ভাষণত এই কথাটোহে কৈছে যে স্কুটিৰ বাবে তেখেতসকলে কোম্পানীৰ লগত নিবিদা আহ্বান কৰিব, সেই কথাটোহে কৈছে, কৰাও নাই, কৰিবহে। 15 অক্টোবৰৰ ভিতৰত স্কুটি দিয়া হ'ব বুলি তেখেতৰ এটা ভাষণত কৈছে। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা তোমালোক উপকৃত হৈছা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। ধন্যবাদ।